Hello everyone, APSC Simplified channel tule apnalok hokoluke swagatom janalo. Asha koru apnalok hokolue bhale ase. Ajir videot ami 11 April junkhon Assam Tribune newspaper hoy. Hekhon ami exam perspective pa alochona koribole ulaisu. Asha korisu jate ei video to apnalokor upcoming APSC mains aru prelims logote APSC conduct kora bibhinno departmental porikha humor babe sahay hobo. আজি আসলতে আমি 11 এপ্ৰিল আৰু লগতে 10 এপ্ৰিল যোৱাকালি যোনখন নিউজপেপাৰ আছিলে সেইখন আমি দুইখনৰ ইম্পৰ্টেন্ট আৰ্টিকলসমূহ ডিসকাস কৰিম আসলতে আপোনালোকে গম পাই লাষ্ট 3 ডেজ অব মই ভিডিও দিব পৰা নাছিলো বিকজ আই ওয়াজ আউট অফ ষ্টেচন আসলতে সৰু ব্ৰেক এটা লোৱা গ'ল কাৰণ বন্ধ আহি আছে বা প্ৰিলিমছ হৈ গ'ল আপোনালোকে হয়তো প্ৰিলিমছৰ পিছত ব্ৰেক লৈছে হয়নে বা বিহুত চাগে আপোনালোকে হয়তো ফুৰিব যাব ৰিফ্ৰেশমেন্ট মাজে মাজে দৰকাৰী Okay, so আজিৰ পৰা আমি আকৌ ভিডিওস সমূহ আৰম্ভ কৰিম নিউজপেপাৰ এনালাইসিস সমূহ আৰম্ভ কৰিম আপোনালোকৰ হয়তো very soon প্ৰিলিমছৰ ৰিজাল্ট দিব গৈ আছে আৰু যেহেতু আফটাৰ দ্য প্ৰিলিমছ আপোনালোকৰ বহুত কম সময় থাকিব মেইনছৰ প্ৰিপাৰেচনৰ বাবে হেবাবে আমি আগতীয়াকে Assam Tribune ওপৰত বেস কৰি এভৰিডে যি কেটা ইম্পৰ্টেন্ট এডিটৰিয়েল আছে তাৰ ওপৰত বেস কৰি এটাকে মেইনছৰ কোৱেশ্চন দিব পাৰিছো along with answers যাতে আপোনালোকৰ আইডিয়া হয় কেনেকৈ আপোনালোকে আনসাৰ্স সমূহ লিখিব লাগে আৰু যদি আপোনালোকে আগৰ টপাৰ্স সমূহ অলৰেডি সিলেক্টেড ক্যান্ডিডেটস সমূহ আপোনালোকে যদি বা জুনে অলৰেডি মেইনছ ক্লিয়াৰ কৰিছে বা মেইনছ অ্যাটেম্প কৰিছে আপোনালোকে তেতিয়া তেওঁলোকৰ লগত কনসাল্ট কৰি গম পাব যে Assam Tribune যি সমূহ এডিটৰিয়েল আছে দ্যাট ইজ ভেৰি ইম্পৰ্টেন্ট তাৰ পৰা মেইনলি বহুত বাৰ ডাইৰেক্টলি কোৱেশ্চন অহা দেখা পাব গৈছে এই সমূহ টপিকৰ ওপৰত আৰু আমাৰ অসমৰ বহুত কেটা ইম্পৰ্টেন্ট পইণ্ট যাৰ কোনো ডেফিনিট সোৰ্স নাই তো তাৰে ভিতৰত বহুখিনি ইম্পৰ্টেন্ট এডিটৰিয়েল আমি Assam Tribune পৰা নোটছ ফৰ্মেটত ল'ব পাৰো গতিকে সেইভাবে মই এভৰিডে যি সমূহ মেইনছ আনসাৰ্স আছে ফ্ৰম দা এডিটৰিয়েল সেকশন তো সেই এডিটৰিয়েল সেকশনৰ পৰা যি সমূহ আনসাৰ্স আছে তাৰে এটা কম্পাইলেচন বনাইছো আৰু আফটাৰ দা কমপ্লিশন অফ দা মান্থ এপ্ৰিল মান্থৰ পাছত মই হেতু আপোনালোকৰ লগত টেলিগ্ৰাম চেনেলত শেয়াৰ কৰি দিম আৰু আগতে যদি আপোনালোকে ফলো কৰিছে যি সমূহ নতুন ষ্টুডেন্ট আহিছে মই তেওঁলোকক জনাইছো বাকি আপোনালোকে জুনে আগৰ পৰা চাইছে আপোনালোকে গম পায় মাৰ্চ মাহৰ যোনটো পিডিএফ আছিলে Assam Tribune এডিটৰিয়েল ওপৰত বেস কৰি যিখিনি মেইনছৰ আনসাৰ্স হেখিনি মই অলৰেডি টেলিগ্ৰাম চেনেলত শেয়াৰ কৰি দিছো গতিকে আপোনালোকে টেলিগ্ৰাম চেনেলটো জয়েন কৰি পিডিএফ টো ডাউনলোড কৰিব পাৰিব মই সেই যোনটো মেইনছৰ মাৰ্চ মাহৰ যোনটো মেইনছ আনসাৰৰ পিডিএফ হয় হেটো মই টেগ পিন কৰি থোৱা আছে টেলিগ্ৰাম চেনেলত ওকে গতিকে আহকচোন আজি ভিডিওটো আৰম্ভ কৰো আজি আমি প্ৰথমতে 11 এপ্ৰিলৰ যি সমূহ ইম্পৰ্টেন্ট আৰ্টিকলছ আছে সেইসমূহ এক্সাম পাৰ্সপেক্টিভৰ পৰা চাম তাৰপিছত আমি 10 এপ্ৰিলৰ নিউজপেপাৰ আৰ্টিকলখিনিও কভাৰ কৰিম গতিকে আজিৰ যোনখন নিউজপেপাৰ তাতে প্ৰথমতে যোনটো ইম্পৰ্টেন্ট আৰ্টিকল হয় ইয়াতে কি কৈছে যে BTC হ্যাপিনেছ মিশন ফৰ পিস এণ্ড হাৰমনি ওকে গতিকে এই যোনটো আৰ্টিকল হয় এটো আপোনালোকে কেনেকৈ ব্যৱহাৰ কৰিব পাৰিব GS পেপাৰ 4 এথিক্স এণ্ড ইন্টিগ্ৰিটি আপোনালোকে এক্সাম্পল হিচাপে দিব পাৰিব আৰু আপোনালোকে গম পায় আমি এথিক্সৰ ভিডিও সিৰিজ কন্টিনিউ কৰিছে আপোনালোকে হেতু ভিডিও চাব পাৰিব আই হোপ দ্যাট উড বি ভেৰি হেল্পফুল আৰু তাৰ উপৰিও আমি বিভিন্ন ধৰণৰ গভৰ্ণমেণ্টৰ ষ্টেপ ফৰ ডেভেলপমেন্ট কালচাৰাল ইন্টিগ্ৰিটি সেই সমূহৰ ক্ষেত্ৰতো আপোনালোকে এই ধৰণৰ আমাৰ অসমৰ ওপৰত বেস কৰি এক্সাম্পলসমূহ দিব পাৰিব গতিকে এই যোনটো মিশন হয় BTC মানে আপোনালোকে গম পায় বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল গতিকে they have started a happiness mission to ensure the assimilation of people of all the communities living in the region BTR regionত যিসমূহ কমিউনিটিছৰ লোকসকল বসবাস কৰি আছে সকলোৰে মাজত যাতে একতা আমি আনিব পাৰো এছিমিলেশন আনিব পাৰো তাৰ বাবে এই মিশনটো আৰম্ভ কৰা হৈছে ওকে ইয়াতে কি কৈছে যে ডিফাৰেন্ট কালচাৰাল এক্সচেঞ্জ প্ৰগ্ৰাম বিভিন্ন ধৰণৰ কালচাৰাল এক্সচেঞ্জ প্ৰগ্ৰামসমূহ অৰ্গানাইজ কৰা হ'ব আৰু যাৰ জৰিয়তে বিভিন্ন ধৰণৰ অডিটৰিয়াম ইন ইচ ডিস্ট্ৰিক্ট কনস্ট্ৰাক্ট কৰা আছে প্ৰত্যেকখন 40 টা কনস্টিটুৱেন্সিত এটাকে অডিটৰিয়াম কনস্ট্ৰাক্ট কৰা আছে যাতে কালচাৰাল প্ৰগ্ৰামসমূহ অৰ্গানাইজ কৰিব পৰা যায় ওকে গতিকে হেখিনি আৰে কোৱা আছে আপোনালোকে এক্সাম্পল দিব পাৰিব আৰু লগতে স্পৰ্টছৰ ওপৰতো ফোকাস কৰা হৈছে ইয়াতে এখাৰি বাক্য কৈছে যে assimilation of people can be brought through cultural exchange and sports activities also কেতিয়াবা সোসাইটি তো আপোনালোকৰ যদি কোৱেশ্চন আহে কেতিয়া এনেকে লিখিব পাৰিব যে আমি মানুহৰ মাজত যদি সোসাইটিৰ মাজত যদি আমি একতা আনিব লাগে ইউনিটি আনিব লাগে then we can focus on cultural exchange and sports activities also okay গতিকে এইখিনি ইম্পৰ্টেন্ট আৰ্টিকল ফাৰ্স্ট পেজৰ পৰা তাৰপাছত আজি যোনটো মেছেজ ফৰ দা ডে হয় মেছেজ ফৰ দা ডে ইয়াতে কি কৈছে যে climate change has happened because of human behavior
Therefore, it's only natural it should be us human being to address this issue. Asalte ei khari bekko Ban Ki-moon apnalike gom pai teo former UN General Secretary asile. Gotike tekhete koise je jihetu climate change to ami human being মানে হিউম্যান বিঙে প্ৰডিউচ কৰা এটা প্ৰব্লেম হয় গতিকে ইট ইজ দ্য ৰেছপন্সিবিলিটি অফ হিউম্যান বিং অনলি যাতে আমি এই ইস্যুটো এড্ৰেছ কৰিব পাৰোঁ গতিকে আপোনালোকৰ এছেট যদি ক্লাইমেট চেঞ্জৰ ওপৰত কুৱেশ্যনছ আহে টপিক আহে তেতিয়া আপোনালোকে এনেধৰণে যিহেতু ডাঙৰ ডিগনিটৰিজ ব্যক্তিসমূহে যিখিনি কথা কৈ গৈছে তেওঁলোকৰ ওপৰত এনেকৈ যদি আপোনালোকে কোডসমূহ লিখে তেতিয়া আনচাৰটো আৰু বেছি হলিষ্টিক হৈ পৰিব Okay, তাৰপিছতে নেক্সট যোনটো আৰ্টিকল হয় ইয়াতে ক্ৰুচিয়েল সেক্টৰ ইয়াতে মেইনলি ইলেক্ট্ৰিক ভেহিকলৰ ওপৰত ডিছকাছ কৰা হৈছে ইলেক্ট্ৰিক ভেহিকল ৰিসেন্টলি আমি গম পাওঁ ইলেক্ট্ৰিক ভেহিকলৰ হয় যদি আমি ইলেক্ট্ৰিক ভেহিকলৰ ইমপ্লিমেন্টেশনটো আৰু ইনক্ৰিজ কৰোঁ তেতিয়া আমাৰ কি হ'ব ইট উইল হেল্প টু কম্বেট এটমস্ফেৰিক পলিউশ্যন হয়নে which is global warming আৰু climate change যোনটো ইস্যু আমি বৰ্তমান আমাৰ ৱৰ্ল্ডত অল ওভাৰ দ্য ৱৰ্ল্ড দেখা পাই আছোঁ সেইখিনি আমি যদি প্ৰব্লেমটো টেকল কৰিব লাগে উই নিড টু ফ'কাছ অন ইলেক্ট্ৰিক ভেহিকল যেনেকৈ আমি বৰ্তমান ফসিল ফিউলৰ ওপৰত নিৰ্ভৰ আছোঁ যেনেকৈ পেট্ৰল ডিজেল অ'কে হুইচ এমিট এ হিউজ এমাউণ্ট অফ কাৰ্বন যাৰ ফলত কি হৈছে কাৰ্বন ফুটপ্ৰিণ্ট ইজ অলছ' ইনক্ৰিজিং আৰু লগতে গ্ৰীণ হাউচ গেছৰ প্ৰলিফাৰেশ্যনো বহা দেখা পোৱা গৈছে আৰু দেৰ ইজ এ ইৰোজন অফ অ'জন লেয়াৰ যোনটো আমাৰ ষ্ট্ৰেটছফিয়াৰত পোৱা দেখা পোৱা যায় গতিকে অ'জন লেয়াৰো ইৰোজন দেখা পোৱা গৈছে আৰু লগতে এতিয়া দেখা পোৱা গৈছে যে ডেভেলপ কাণ্ট্ৰিসমূহত তাতে বহুখিনি এমাউণ্টত হাই লেভেলত ইলেক্ট্ৰিক ভেহিকল অলৰেডি তেওঁলোকৰ ব্যৱহাৰত আৰম্ভ হৈ গৈছে দ্য ট্ৰানজিশ্যন হেজ বিন চিন বাট ডেভেলপিং কাণ্ট্ৰিজসমূহতো এতিয়াও ইছ্যু দেখা পোৱা গৈছে কিন্তু ৰাইটাৰে কিছুমান ডেটা দিছে হুইচ ইজ এ ভেৰি এপ্ৰিচিয়েটিং থিং যেনেকৈ there is a registration increase electric vehicles on registration head to 91% increase in the financial year 2023 okay tapasore electric vehicle sale in India will rise to 66% in 2024 mane ei bosor amar electric vehicle or junto sale hoy that would increase by 66% that is also a very huge number okay গতিকে সেইখিনি এটা কোৱা আছে আৰু ইভেন এটো কোৱা আছে it is estimated that by 2030, electric vehicles are expected to represent nearly 1/3 of the India's passenger vehicle market. India's jihu passenger vehicle market ase tare 1/3 to amar already electric vehicle cover koribo. Gotike ei dhorone data homo jodi kitaba apnalokor climate change or logot ba electric vehicle or logot jodi question ahe tetia apnaloke substantiate koribo paribo. Okay? তাৰপিছতে আজি যোনটো লেটাৰ টু দ্য এডিটৰিয়েল ছেকশ্যন আছে তাতে আমি আচলতে এই যোনটো আৰ্টিকল হয় মানে এই যোনটো লেটাৰৰ ওপৰত যিটো টপিকৰ ওপৰত ডিছকাছ কৰা হৈছে ইয়াতে এটা ৱৰ্ড ব্যৱহাৰ কৰিছে ডেট ইজ পলিটিকেল কনচিয়াছনেছ ইজ ক্ৰুচিয়েল গতিকে আপোনালোকে লক্ষ্য কৰিব যেতিয়া মেইনছৰ আনচাৰ্ছসমূহ লিখে তেতিয়া এনেধৰণৰ কিছুমান ইম্পৰ্টেণ্ট কি ৱৰ্ডৰ খুব দৰকাৰী যোনটো আপোনালোকৰ আনচাৰটো আৰু ষ্টেণ্ডাৰ্ড বনাই পেলাব পাৰিব গতিকে এই ধৰণৰ ৱৰ্ড যেনেকৈ পলিটিকেল কনচিয়াছনেছ যিহেতু ইলেকশ্যন আহি আছে আৰু আমি গম পাওঁ ইলেকশ্যন এই বছৰ বহুতেই ইম্পৰ্টেণ্ট বাৰ্নিং টপিক হয় গতিকে আপোনালোকৰ হয়তো ইলেকশ্যনৰ ওপৰত কুৱেশ্যন আহিব পাৰে ভোটাৰ টাৰ্ণ আউটৰ ওপৰত মেইনছত কুৱেশ্যন আহিব পাৰে তেতিয়া আপোনালোকে যদি এই ধৰণে ব্যৱহাৰ কৰে ৱৰ্ড ব্যৱহাৰ কৰে যেনেকৈ পলিটিকেল কনচিয়াছনেছ ইজ ভেৰি ইম্পৰ্টেণ্ট এমং দ্য পাব্লিক দেন ইট উইল লিড টু মোৰ inclusive democracy okay vibrant democracy voter turnout to increase hobo political consciousness mane ki amar population or mazot jetia ami etu loi concern hom je amar kun government hoto dorkari which party we should vote ami vote diatu dorkari it is our right mane ami junto amar political scenario jetia hekhini loi ami concern hom tar bikhoy alochona korim bhal beya bikhoy alochona korim that is known as political consciousness ৰিচেণ্টলি আমি লাষ্ট এটা আৰ্টিকলত ডিছকাছ কৰিছিলোঁ যে কেনেকৈ আমাৰ ভোটাৰ এপেথি দেখা পোৱা গৈছিলে আমাৰ এইটো এটা ইউথৰ মাজত ইছ্যু কিয়নো কাৰণ দে আৰ নট শ্ব' ইণ্টাৰেষ্ট ইন পলিটিক্স আমি যদি এভাৰেজ এজ চাবলৈ যাওঁ ডেট ইজ 56 ইয়াৰ্ছ ডেট ইজ ভেৰি মানে হাই হয় এজ কম্পেয়াৰ টু ইউথ ইয়াৰ ফলত এইটো গম পোৱা যায় যে ইউথসকলৰ পাৰ্টিচিপেশ্যন ডেট ইজ ৰিডিউচিং গতিকে এনেধৰণে এনেধৰণে ৱৰ্ড আপোনালোকে নিজৰ মেইনছত ব্যৱহাৰ কৰিব পাৰিব যেনেকৈ পলিটিকেল consciousness is important voter apathy need to be reduced gotike he homo important word tar pasota ami next we are moving to the
we are moving to the newspaper. 10 April আমি নিউজপেপাৰখন এতিয়া আলোচনা কৰিবলৈ ওলাইছোঁ যিহেতু আমি যোৱাকালি কভাৰ কৰা নাছিলোঁ গতিকে যোৱাকালিৰ যোনখন নিউজপেপাৰ আছিলে তাতে এটা খুব ইম্পৰ্টেণ্ট আৰ্টিকল আলোচনা কৰা আছে ডেট ইজ এবাউট ফাণ্ডামেণ্টেল ৰাইটছ অ'কে গতিকে ফাণ্ডামেণ্টেল ৰাইটছ যোনটো টপিক হয় সেইটো আপোনালোকে গম পায় এক্সাম পাৰ্চপেক্টিভৰ পৰা GS পেপাৰ 2 পাৰ্চপেক্টিভৰ পৰা খুবেই ইম্পৰ্টেণ্ট টপিক হয় এক্সামত প্ৰায় কুৱেশ্যনছসমূহ আহে both prelims and means okay গতিকে ফাণ্ডামেণ্টেল ৰাইটছৰ বিষয়ে যেতিয়া আমি আলোচনা কৰোঁ ফাণ্ডামেণ্টেল ৰাইটছ ইয়াতে কি কৈছে ৰাইটাৰে যে fundamental rights are the basic human rights without which human being cannot exist in the society আৰু that is true also কাৰণ fundamental rightsৰ অবিহনে আমি কোনো human being আমি societyত exist কৰিব নোৱাৰিম কাৰণ এই ৰাইটছসমূহে আমাক protect কৰিছে আমাৰ right আমাৰ যোনটো existence that is protected by this fundamental rights also আৰু ইয়াতে কৈছে যে these are recognized in almost all the constitution of the world আমি যদি worldৰ constitution চাবলৈ যাওঁ almost every constitution is ensuring fundamental rights because this is very basic existence of human being or যোনটো very basic thing that is fundamental rights okay গতিকে fundamental rights যদি আমি হিষ্ট্ৰী চাবলৈ যাওঁ কেনেকৈ আৰম্ভ হৈছিলে originated in United Nations Universal Declaration of Human Rights 1948ত প্ৰথমবাৰৰ কাৰণে fundamental rightsৰ যোনটো অৰিজিনেট তাতে আৰম্ভ হৈছিলে আৰু সেইবাবে 10 ডিসেম্বৰ ইজ সেলিব্ৰেটেড এজ হিউম্যান ৰাইটছ ডে আপোনালোকে সকলোৱে গম পায় প্ৰিলিমছতো কোৱেশ্চন আহে দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট অ'কে তাৰপিছত আমাৰ যদি ইণ্ডিয়ান পাৰ্চপেক্টিভৰ পৰা চাবলৈ যাওঁ আমাৰ কেনেকৈ ফাণ্ডামেণ্টেল ৰাইটছসমূহ কি আছে আপোনালোকে হয়তো অলৰেডি বেছিক পলিটি আণ্ডাৰত পঢ়িছে কিন্তু হ'লেও আমি আজি ৰিভিজন কৰিব চেষ্টা কৰোঁ আপোনালোকৰ ফাণ্ডামেণ্টেল ৰাইটছৰ যোনটো টপিক হয় মেইনছৰ সেইটো আপোনালোকৰ কভাৰ হৈ যাব গতিকে কনষ্টিটিউশ্যনৰ পাৰ্ট 3 fundamental rights include কৰা আছে আৰু there are mainly 6 fundamental right আপোনালোকে কমেন্ট সেকশনত জনাব যে earlier we had 7 fundamental rights zero right to property was removed from fundamental right to a constitutional right গতিকে সেই যোনটো আৰ্টিকল কোনটো আৰ্টিকলৰ আন্ডাৰ right to property include কৰা আছে সেইটো আপোনালোকে কমেন্ট সেকশনত জনাব গতিকে বৰ্তমান এতিয়া আমাৰ 6 fundamental rights are there what are they right to equality, right to freedom, right against exploitation, right to freedom of religion, cultural and educational right, and right to constitutional remedies. Okay. গতিকে ৰাইটাৰ এটা প্ৰত্যেকটো আৰ্টিকলে ভালদৰে আলোচনা কৰিছে যেনেকৈ ৰাইট টু ইকুৱেলিটি আমি জানো আৰ্টিকল 14ৰ পৰা টু 18ৰ আণ্ডাৰত আহে অ'কে আৰু এই যোনটো ৰাইট টু ইকুৱেলিটি ইট এনশ্যুৰ্ছ টু কাইণ্ড অফ ইকুৱেলিটি ওৱান ইজ ইকুৱেলিটি বিফ'ৰ ল' another is equal protection of law আপোনালোকে গম পায় one concept is taken from Britain constitution another is USA constitution গতিকে ইয়াতে কি কৈছে যে no one is denied and deprived of opportunity on the basis of caste creed religion language place of birth কোনো এই ধৰণৰ বেচিছত কাৰোৰ লগত যাতে আমি ডিসক্ৰিমিনেশ্যন কৰিব নোৱাৰো হেতুৱে আমাৰ ৰাইট টু ইকুৱেলিটি এনশ্যুৰ কৰিছে তাৰপিছতে ইভেন আমাৰ গভৰ্ণমেণ্টৰ জবৰ ক্ষেত্ৰতে হওক এভৰি ৱে ইকুৱেলিটি ইজ নিড টু বি ফলোড তাৰপিছতে যদি আমি আৰ্টিকল 19ৰ পৰা চাবলৈ যাওঁ ৰাইট টু ফ্ৰীডমৰ আণ্ডাৰত কি আহিব ৰাইট টু ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন আপোনালোকে গম পায় 6 ৰাইট আছে আণ্ডাৰ 6টা সাব ক্লজ আছে আণ্ডাৰ আৰ্টিকল 19 গতিকে সেইকেইটা কি আছে ৰাইট ফ্ৰীডম অফ এছেম্বল তাৰপিছতে ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন ফ্ৰীডম অফ ফৰ্মিং এছ'চিয়েশ্যন ফ্ৰীডম অফ মুভমেণ্ট এণ্ড ৰেচিডেন্স তাৰপিছতে ফ্ৰীডম অফ ট্ৰেড এণ্ড কমাৰ্চ অ'কে গতিকে এইখিনি আমি আপোনালোকে অলৰেডি GS পেপাৰ 200 পঢ়িছে আৰু এটা কথা আপোনালোকে মন কৰিব এইটো প্ৰিলিমছত আচলতে বহুতবাৰ সুধিছে যে ৰাইট টু মুভ ইনচাইড উইদিন দ্য কাণ্ট্ৰি এনিৱেৰ আমি যাতে আমাৰ কাণ্ট্ৰিৰ ভিতৰত এনিৱেৰ আমি ৰিচাইড কৰিব পাৰোঁ আৰু আমি থাকিব পাৰোঁ সেই বস্তুটো আমাৰ কোনটো আৰ্টিকলৰ আণ্ডাৰত আছে আৰ্টিকল 19ৰ আণ্ডাৰত আছে কিন্তু মুভ আউটসাইড ইণ্ডিয়া নিজৰ কাণ্ট্ৰিৰ বাহিৰত যাব পৰা যোনটো ৰাইট আছে ডেট ইজ গিভেন আণ্ডাৰ আৰ্টিকল 21 অ'কে গতিকে এনেকুৱা কিছুমান মাইনিউট বস্তু আপোনালোকে মন কৰিব লাগিব প্ৰিলিমছত সুধিব পাৰে আপোনালোকক আৰু এইটো জনাটো দৰকাৰী যে অকল ৰাইট টু ফ্ৰীডম ইটছ নট এ কমপ্লিট ৰাইট কাৰণ ইয়াতে কি কৰা আছে দেৰ ইজ এ চাম এক্সেপশ্যনেল অলছ' যেনেকৈ ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আছে যেনেকৈ ব্ৰিংগিং ইফ ইট ইজ ব্ৰিংগিং ডেঞ্জাৰ টু ফ্ৰেণ্ডলি ৰিলেশ্যন আমাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত যদি ইফেক্ট পৰিছে উইথ দ্য ফৰেইন কাণ্ট্ৰিজ তাৰপিছত ডিষ্টাৰ্বেঞ্চ ছ'চিয়েল ছেটআপত ইম্পেক্ট পৰিছে জিঅ' পাৰ্ডাইচেছ দ্য গভৰ্ণমেণ্ট এণ্ড থ্ৰেটেন দ্য ইণ্টিগ্ৰিটি অফ দ্য নেশ্যন তেতিয়া ইণ্টিগ্ৰিটি এণ্ড ইউনিটি অফ দ্য নেশ্যন এনেকুৱা ক্ষেত্ৰত কিন্তু ৰিজনেবল ৰেষ্ট্ৰিকশ্যন এপ্লাই হ'ব
তাৰপিছত নেক্সট আহিব আৰ্টিকল 21 আণ্ডাৰ আপোনালোকে গম পায় ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি গতিকে সেইখিনি আমি অলৰেডি আপোনালোকে গম পায় বহুখিনি ইম্পৰ্টেণ্ট পইণ্ট আছে তাৰপিছতে ইভেন ইয়াতে কি কৈছে ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি আণ্ডাৰ কি কোৱা হৈছে যে ন' ওৱান কেন বি হেল্ড আণ্ডাৰ কাষ্টডি উইদাউট এনি ৰিজন কোনো ৰিজনৰ আণ্ডাৰ কাকো জেলত ভৰাই ৰাখিব নোৱাৰা হয় কাষ্টডি ৰাখিব নোৱাৰে তাৰপিছতে যদি কাৰোবাক প্ৰচিকিউটেড কৰিব নোৱাৰে উইদাউট ডিউ প্ৰচেছ অফ ল এৰেষ্টৰ আণ্ডাৰ উইদিন 24 আৱাৰ্ছৰ আণ্ডাৰত মেজিষ্ট্ৰেটৰ আণ্ডাৰত নিব লাগিব নিয়াৰেষ্ট মেজিষ্ট্ৰেটৰ আণ্ডাৰত গতিকে সেইখিনি ইয়াতে আলোচনা কৰা আছে ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন আপোনালোকে গম পায় হিউমেন ট্ৰাফিকিং চাইল্ড লেবাৰ এইসমূহ বেন কৰা আছে আণ্ডাৰ ৰাইট টু এক্সপ্লইটেশ্যন আণ্ডাৰত আছে ৰাইট টু ফ্ৰীডম অফ ৰিলিজন উই ন' ফ্ৰম আৰ্টিকল 25 to 28 এইখিনি আপোনালোকে এবাৰ ভালদৰে চাই ল'ব যাৰ ফলত আমাৰ যোনটো ৰিলিজিয়াছ ৰাইট আমাৰ ৰাইট টু হেভ এ ফেইথ ইন ৰিলিজন ইন এনি বিলিফ সেইটো আমাক কোনে এনশ্যোৰ কৰে আৰ্টিকল 25 বা 28 এনশ্যোৰ কৰে আৰু সকলোতকৈ যদি ইম্পৰ্টেণ্ট ৰাইট আছে ডেট ইজ এবাউট ৰাইট টু কনষ্টিটিউচনেল ৰেমেডি ডেট ইজ কামছ আণ্ডাৰ আৰ্টিকল 32 অ'কে গতিকে আমাৰ কোনো ধৰণৰ যদি ফাণ্ডামেণ্টেল ৰাইট ভাইলেট আছে উই কেন ডাইৰেক্টলি গ' টু দ্য সুপ্ৰিম কোৰ্ট ডেট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ৰাইট গিভেন টু এনি চিটিজেন ইন এ কাণ্ট্ৰি অ'কে গতিকে সেইখিনি ইয়াতে কোৱা হৈছে ইয়াতে আন এটা বস্তুৰ ওপৰত ডিছকাছ কৰা হৈছে যে এই যিসমূহ ৰাইট আছে ইট ইজ এগেইনষ্ট হুম কাৰ এগেইনষ্টত আমাৰ এই ৰাইটসমূহ আছে এণ্ড ইট ইজ এগেইনষ্ট মেইনলি দ্য পাব্লিক অথৰিটিজৰ এগেইনষ্টত আমাৰ এইসমূহ ৰাইট আছে গতিকে এই পাব্লিক অথৰিটিজসমূহ কোন হয় চেণ্ট্ৰেল গভৰ্ণমেণ্ট ষ্টেট গভৰ্ণমেণ্ট লেজিছলেচাৰ এক্সিকিউটিভ any public corporation any private bodies which is fully funded by the government local authorities গতিকে এইসমূহ ইয়াতে দিয়া আছে আপোনালোকে পঢ়িব আপোনালোকৰ যোনটো ফাণ্ডামেণ্টেল ৰাইটছৰ টপিক আছে ডেট কেন বি ৰিভাইজ অ'কে তাৰপিছতে এই যোনটো আৰ্টিকল হয় ইয়াৰ জৰিয়তে আমি এটা ডেটা পাব পাৰোঁ যে আমাৰ অসমত দেখা পোৱা গৈছে যে যিসমূহ ৰোড এক্সিডেণ্টৰ সংখ্যা প্ৰায় বাঢ়ি গৈছে কিয়নো কাৰণ ৰিচেণ্টলি দেখা পোৱা গৈছে যে লাষ্ট ইয়েৰ আমাৰ অসমত more than 3,000 people are dying because of road accident গতিকে সেই ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ সাৱধানতা লোৱা দৰকাৰী যাতে আমাৰ ভেহিকেলৰ পাৰ্কিঙৰ ব্যৱস্থা থকা দৰকাৰী মুভমেণ্টৰ যিখিনি মানে মেইনটেনেন্স তাৰপিছতে ট্ৰাফিক মেনেজমেণ্ট ডেট ইজ ইম্পৰ্টেণ্ট আছে স্পীডৰ যোনটো লিমিট সেইটো ৰুলছ এণ্ড ৰেগুলেশ্যন থকাটো দৰকাৰী নৰ্মছ থকাটো দৰকাৰী তাৰপিছত ছিট বেল্ট পৰিধান কৰাটো দৰকাৰী ৰোডছৰ যোনটো অৱস্থা মানে যোনটো ফেচিলিটি ফ্ললেছ ৰোড কানেক্টিভিটি সেইটো হোৱাটো দৰকাৰী গতিকে এইখিনিৰ ওপৰত ৰাইটাৰ ফ'কাছ কৰিছে আৰু মেইনলি যেতিয়া আফটাৰ দ্য এক্সিডেণ্ট যেনেকৈ ৰোড এক্সিডেণ্ট হোৱাৰ পিছত ইমিডিয়েট যোনটো ফাৰ্ষ্ট আৱাৰ আছে ডেট ইজ ন'ন এজ গল্ডেন আৱাৰ সেইখিনি সময়ত আমি ভেৰি ক্ৰুচিয়েল টাইম সেইখিনি সময়ত যদি আমি হস্পিটেলাইজ কৰিব পাৰোঁ হস্পিটেললৈ যদি মানে এক্সিডেণ্ট পাৰ্চন গৰাকীক যদি লৈ যাব পাৰোঁ তেতিয়া আমি তেওঁৰ মূল্যৱান সময় বা মূল্যৱান জীৱন আমি বচাব পাৰিম গতিকে হেনে ক্ষেত্ৰত ৰোল অফ পুলিচ বিকাম ভেৰি ইম্পৰ্টেণ্ট যাতে তেওঁলোকে আননেচেচাৰী যিসমূহ প্ৰচিডিউৰ আছে সেইখিনিৰ জৰিয়তে যাতে ডিলে নকৰে মেডিকেল হেল্পৰ ক্ষেত্ৰত সেইখিনিৰ ওপৰত ফ'কাছ কৰাটো দৰকাৰী তাৰ ফলত ৰাইটাৰে ইয়াতে আন এটা ছাজেশ্যন দিছে ডেট ইজ অলছ' ইউ কেন মানে এপ্লাই আৰু ডেট ইউ কেন এড ইন ইউৰ আনচাৰ্ছ যেনেকৈ মোবাইল ইমাৰ্জেঞ্চি মেডিকেল এছিষ্টেঞ্চ তাৰপিছত ৰোড ছাইড ট্ৰমা চেণ্টাৰ এইসমূহ যাতে বনালে কি হয় ভেৰি ইমিডিয়েটলি আমি যাতে এক্সিডেণ্ট হোৱা পাৰ্চনক আমি মেডিকেল হেল্প দিব পৰা যায় গতিকে সেইখিনি ইয়াতে কৈছে ডেট ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট ফেক্ট তাৰপিছতে এগেইন লাষ্ট যোৱাকালি নিউজ পেপাৰ আপোনালোকে লেটাৰ টু এডিটৰ ছেকশ্যনে এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত ডিছকাছ কৰা আছে ডেট ইজ এবাউট ইম্পৰ্টেড কোকোনাট মানে ইয়াতে কি পইণ্টৰ ওপৰত ডিছকাছ কৰা আছে যিহেতু আপোনালোকে গম পায় আমাৰ বিহু আহি আছে সেইবাবে নাৰিকল এটা খুবেই ইম্পৰ্টেণ্ট পাৰ্ট হয় কাৰণ আমাৰ লাড়ু পিঠা আমাৰ যিসমূহ ট্ৰেডিশ্যনেল আমাৰ যিসমূহ পিঠা আছে সেইসমূহ বনাবৰ কাৰণে আমাৰ কোকোনাটৰ দৰকাৰ কিন্তু বৰ্তমান আমাৰ অসমত যদি আমি চাবলৈ যাওঁ আমাৰ যিসমূহ লোকেল মাৰ্কেট কোকোনাটসমূহ মেইনলি ইম্পৰ্টেড ফ্ৰম ৱেৰ ইট ইজ মেইনলি ইম্পৰ্টেড ফ্ৰম আদাৰ চাউথ ইণ্ডিয়ান ষ্টেটছ আৰু যাৰ ফলত কি হৈছে ইয়াৰ যোনটো নাৰিকলৰ যোনটো প্ৰাইচ ডেট ইজ অলছ' ভেৰি ৰিডিউচিং লাইক 100 টকাত 5টা পিচেছ অফ মানে 5টা নাৰিকল পোৱা যায় যাৰ ফলত কি হৈছে আমাৰ ডমেষ্টিক যিসমূহ ফাৰ্মাৰ তেওঁলোকৰ লোকচান হৈছে বা তেওঁলোকে সেই ডিমাণ্ডখিনি ফুলফিল কৰিব পৰা নাই আৰু এইখিনিতে কিছুমান প্ৰব্লেমো দেখা পোৱা যায় কাৰণ কিছুমান প্ৰব্লেম আছে যেনেকৈ স্কিউৰেল এটেক পেষ্ট এটেক অ'কে ইনচেক্ট এটেক গতিকে আমি ইমিডিয়েট ষ্টেপ লোৱাটো দৰকাৰী যাতে যিহেতু নাৰিকলৰ যোনটো ডিমাণ্ড ডেট ইজ ডিমাণ্ড বাই অল ৰিলিজন প্ৰত্যেকটো ৰিলিজন বা কালচাৰেল পাৰ্পাছত নাৰিকলৰ দৰকাৰ হয় সেইবাবে এই যোনটো ডিমাণ্ডৰ মাৰ্কেট আমি সেইটো যাতে হাৰ্নেছ কৰিব পাৰোঁ
এট দ্য লোকেল লেভেল লোকেল ডিমাণ্ডটো যেন আমি ফুলফিল কৰিব পাৰোঁ তাৰ বাবে ফ'কাছ কৰাটো দৰকাৰী গতিকে আপোনালোকে যেতিয়া এগ্ৰিকালচাৰ ৰিলেটেড কুৱেশ্যন আহে বা আসাম স্পেচিফিক কুৱেশ্যন আহে তেতিয়া এই ধৰণে স্পেচিফিক আনচাৰ্ছসমূহ পইণ্টসমূহ দিব পাৰিব এনেকৈ আপোনালোকে নিজৰ নিউজ পেপাৰৰ পৰা এইসমূহ পইণ্ট কালেক্ট কৰিব পাৰে তাৰপিছত এগেইন এইটো প্ৰিলিমছ পাৰ্চপেক্টিভৰ এটা কুৱেশ্যন এটা পইণ্ট আপোনালোকে গম পাব সংগীত নাটক একাডেমী অমৃত এৱাৰ্ড ৰিচেণ্টলি মিনতি খাউন তেখেতক দিয়া আছে তেওঁ এগৰাকী ভায়লিনিষ্ট হয় গতিকে সেইটোৱে এটা দিয়া হৈছে তাৰ আজিৰ নিউজ পেপাৰত এইখিনিয়ে ইম্পৰ্টেণ্ট আৰ্টিকেল আছিলে আজি আৰু যোৱাকালি লগ লগাই আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকৰ নিউজ পেপাৰ আৰ্টিকেলসমূহে সহায় কৰিব গতিকে যিহেতু আমি এভৰিডে এডিটৰিয়েল ছেকশ্যনৰ ওপৰত এটাকে কুৱেশ্যন ৰাখোঁ গতিকে আজি কুৱেশ্যনটো হ'ল অ'কে চৰি আজি কুৱেশ্যনটো আচলতে যোৱাকালিটো মই দি দিলোঁ মই আপোনালোকক স্ক্ৰীনশ্বটটো দি দিম গ্ৰুপত শ্বেয়াৰ কৰিম অ'কে যোৱাকালি কুৱেশ্যনটো মই এবাৰ পঢ়ি দিছোঁ ইয়াতে দিয়া নাই মই দি দিম বাৰু আপোনালোকক টেলিগ্ৰামত শ্বেয়াৰ কৰিম দ্য কুৱেশ্যন ইজ লাইক that bring out the difference between the fundamental right and directive principle of state policy ইয়াতে খুদা গৈছে যে ফাণ্ডামেণ্টেল ৰাইট আৰু ডাইৰেক্টিভ ডিপিএছপিৰ মাজত কি বেছিক ডিফাৰেঞ্চ আছে তাৰপিছতে ডিছকাছ some of the measures taken by the union and the state government for implementation of the DPSP implement কৰিবৰ বাবে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট বা ষ্টেট গভৰ্ণমেণ্টে কি ষ্টেপ লৈছে ইমপ্লিমেণ্টেশ্যনৰ বাবে সেইসমূহ আপোনালোকে লিখিব পাৰিব এই আনচাৰটো অলৰেডি UPSCত অহা কুৱেশ্যন হয় গতিকে সেইবাবে কুৱেশ্যনটো আপোনালোকে ট্ৰাই কৰিব ভেৰি ইজি হয় আপোনালোকে যদি GS পেপাৰ 2 পঢ়িছে পলিটি তেতিয়া এইটো আনচাৰ কৰিব পাৰিব আৰু লাষ্ট ভিডিঅ'ৰ আমি যোনটো কুৱেশ্যন ৰাখিছিলোঁ ফ্ৰী ভিজৰ ওপৰত গতিকে সেইটোৰ আমি এটা আনচাৰ ফ্ৰেমৱৰ্ক লৈ আহিছোঁ কুৱেশ্যনটো কি আছিলে যে freebies are often considered as double-edged sword write the impact of offering freebies by political parties on Indian economy গতিকে আৰু এইটোৱে কৈছে যে freebies are considered as double-edged sword মানে freebiesৰ পজিটিভ হ'ব পাৰে নিগেটিভ হ'ব পাৰে এটা ডাইৰেক্টলি পজিটিভ আৰু নিগেটিভ ইম্পেক্টৰ বিষয়ে লিখাটো সুধিছে তাৰপিছতে সুধিছে যে স্পেচিফিকলি আমাৰ ইণ্ডিয়ান ইকনমিত কেনেধৰণে ইম্পেক্ট পৰিব পাৰে গতিকে আমি প্ৰথমতে লিখাটো দৰকাৰী যে কি পজিটিভ আৰু নিগেটিভ এছপেক্ট আছে ফ্ৰীবি আপোনালোকে ইন্ট্ৰডাকশ্যনৰ ফ্ৰীবিৰ ডেফিনেশ্যনটো দিব পাৰিব ফ্ৰীবি মানে আচলতে কি হয় তাৰপিছত আমি যদি পজিটিভ পইণ্টসমূহ চাবলৈ যাওঁ বিকজ দেৰ আৰ চাম পজিটিভ এছপেক্ট অলছ যেনেকৈ ৱেলফেয়াৰ ষ্টেট যিহেতু DPSP আণ্ডাৰ আৰ্টিকল 39 সাব ক্লজ বি তাতে লিখাই আছে ৰিচোৰ্চ ডিষ্ট্ৰিবিউশ্যন কৰাটো দৰকাৰী যাতে একিউমুলেশ্যন অফ ৰিচোৰ্চেছ হৈ নাথাকে গতিকে ৱেলফেয়াৰ ষ্টেট হোৱাৰ বাবে আমি এই ধৰণে ফ্ৰীবিজ আমি কণ্টিনিউ কৰিব পাৰিম তাৰপিছত নেক্সট আহিব হিউজ ইনইকুৱেলিটি ইন দ্য ছ'চাইটি যিহেতু আমি গম পাওঁ অক্সফাৰ্ম ৰিপৰ্ট ইয়াতে মই গোটেই আনচাৰ্ছসমূহ ডাইৰেক্টলি লিখি দিয়া নাই কাৰণ ইট উইল টেক লটছ অফ টাইম আৰু জেগা ইমান নাথাকে আপোনালোকে নিজৰ কনভিনিয়েণ্টৰ অনুযায়ী চেণ্টেঞ্চসমূহ কমপ্লিট কৰিব পাৰিব যিহেতু আমি গম পাওঁ অক্সফাৰ্ম ৰিপৰ্টৰ আণ্ডাৰত 70% অফ দ্য ইণ্ডিয়ান পপুলেশ্যন আৰ 1% অফ দ্য ইণ্ডিয়ান পপুলেশ্যন আৰ হোল্ডিং 70% অফ দ্য ৱেল্থ ইয়াৰ ফলত গম পোৱা যায় যে আমাৰ হিউজ ইনইকুৱেলিটি দেখা পোৱা যায় সেইবাবে আমি ষ্টেপটো লোৱাটো দৰকাৰী তাৰপিছতে কুশ্যন ডিউৰিং ইমাৰ্জেঞ্চি সময়ত বহুতো যিসমূহ পভাৰ্টি বা বিলো পভাৰ্টি মানে অৱস্থাত থকা যিসমূহ ব্যক্তি তেওঁলোকক যাতে সহায় দিব পৰা যায় যেনেকৈ COVID-19ৰ সময়ত গতিকে হেনে ক্ষেত্ৰতো ফ্ৰীবিজৰ বহুতো দৰকাৰ আহে তাৰপিছত ইকনমিক পুষ্ট ইনক্ৰিজ ডিমাণ্ড কাৰণ আমি যদি কিছুমান এনেকুৱা ধৰণৰ প্ৰডাক্ট আমি মাৰ্কেটত বেচোঁ যেনেকৈ স্কুটি হওক বা চিউইং মেচিন হওক বা অন্যান্য যিসমূহ মেচিনাৰী প্ৰডাক্ট বা যিখিনি ডিমাণ্ড ড্ৰিভেন প্ৰডাক্ট হয় ইয়াৰ ফলত কি হ'ব আমাৰ মাৰ্কেটতো ডিমাণ্ডটো ইনক্ৰিজ হ'ব আৰু ইট উইল এনশ্যোৰ ছ'চিয়েল ষ্টেবিলিটি তেওঁলোকক এটলিষ্ট ছাম এমাউণ্ট অফ ষ্টেবিলিটি প্ৰভাইড কৰা হ'ব দিছ আৰ দ্য পজিটিভ এছপেক্টছ অফ ফ্ৰীবিজ তাৰপিছত আমি যদি নিগেটিভ এছপেক্ট চাবলৈ যাওঁ নিগেটিভ এছপেক্ট কি আহে ইট আণ্ডাৰমাইনছ দ্য স্পিৰিট অফ ডেমক্ৰেচি আমাৰ ডেমক্ৰেচিৰ যোনটো স্পিৰিট হয় সেইটো আণ্ডাৰমাইন কৰে আমি বিকজ উই বিলিভ ইন ইকুৱেলিটি হয়নে তাৰপিছতে ফিজিকেল ষ্ট্ৰেছ আমি গম পাম অলৰেডি আমি ইম্পেক্ট অফ ইকনমিৰ আণ্ডাৰত পঢ়িম ভালদৰে এই পইণ্টটোৰ বিষয়ে তাৰপিছত এগেইনষ্ট ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট কিয়নো কাৰণ যিসমূহ পলিটিকেল পাৰ্টি হুইচ আৰ অলৰেডি ইন গভৰ্ণমেণ্ট যদি তেওঁলোকে গভৰ্ণমেণ্ট ফৰ্ম কৰিছে তেওঁলোকৰ হাতত বেছি পজিটিভ পইণ্ট থাকে টু এনশ্যোৰ দ্য ফ্ৰীবিজ কাৰণ অপজিশ্যন পাৰ্টি কেন নট অফাৰ ছাচ কাইণ্ড অফ ফ্ৰীবিজ গতিকে ইট ইজ এগেইনষ্ট ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন অ'কে তাৰপিছত ইম্পেক্ট অন এনভাইৰনমেণ্ট অলছ' এনভাইৰনমেণ্টৰ ওপৰতো বহুতো ইম্পেক্ট পৰা দেখা পোৱা যায় যেনেকৈ আমি পঞ্জাৱৰ এক্সাম্পল ল'ব পাৰোঁ পঞ্জাৱত যিহেতু ইলেক্ট্ৰিচিটি ফ্ৰী তেওঁলোকক বা ছাবচিডাইজ এমাউণ্টত প্ৰভাইড কৰাৰ বাবে গ্ৰাউণ্ড ৱাটাৰ লেভেল ইটছ ডিমিনিশ্বিং ইন পঞ্জাৱ
তাৰপিছতে সাবসিডি অন দ্য যিসমূহ ফাৰ্টিলাইজাৰ ইউৰিয়া ফাৰ্টিলাইজাৰ তাৰ ফলত আমাৰ কি হৈছে soiler যোনটো ফাৰ্টিলিটি that is decreasing and alkalinization of soil that is also increasing গতিকে এনে ধৰণৰ এনভাইৰনমেন্টাল ইম্প্যাক্ট দেখা পোৱা যায় তাৰপিছতে যিহেতু সেকেন্ড পাৰ্ট অফ দ্য কোৱেশ্চন কি ডিসকাস কৰাইছিলে যে ইণ্ডিয়ান ইকনমিক কেনে ধৰণৰ ইম্প্যাক্ট পৰিব গতিকে FRBM এক্টৰ বিষয়ে লিখিব পাৰিব FRBM এক্টৰ আন্ডাৰ যোনটো টাৰ্গেটছ that cannot be fulfilled তাৰপিছতে মানে হেতু ফুলফিল কৰিবলৈ প্ৰবলেম হ'ব আমাৰ যিসমূহ প্ৰাইভেট প্লেয়াৰ আছে that would be discouraged তেওঁলোকক ডিসকাৰেজ কৰা হ'ব কাৰণ যিসমূহ চিপ এমাউণ্টত যদি প্ৰডাক্টসমূহ গভৰ্ণমেণ্টে তেওঁলোকক প্ৰকিউৰ কৰাইছে তেতিয়া প্ৰাইভেট প্লেয়াৰসমূহ ডিসকাৰেজ হ'ব মাৰ্কেট ডিসৰাপশ্যন দেখা পোৱা যাব পাৰে তাৰপিছত থাৰ্ড পইণ্ট আহিব কেপিটেল ইনভেষ্টমেণ্টত ফ'কাছ কৰাটো দৰকাৰী যেনেকৈ এডুকেশ্যন হেল্থ ছেক্টৰ হুইচ শুড বি ইম্পেক্টেড কাৰণ যিহেতু মানিখিনি অলৰেডি মাৰ্কেটত ফ্ল' হৈছে দেৰ ইজ ন' টেঞ্জিবল ইনভেষ্টমেণ্ট তাৰপিছত বিউৰ'ক্ৰেটিক প্ৰেছাৰ আহি পৰে কাৰণ তেওঁলোকৰ মেইন যোনটো ডিউটি হয় ইকনমিক পলিচি ফৰ্মুলেশ্যন সেইসমূহত ইম্পেক্ট পৰিব পাৰে বিকজ দে উড বি ফেচিং প্ৰব্লেম তাৰপিছত ফিফ্থ নম্বৰ পইণ্টত লিখিব পাৰিব পিপল বিকাম লেজি আৰু পিপল যিহেতু লেজি হৈ যাব কাৰণ তেওঁলোকে অলৰেডি ইজি মানি পাই আছে তাৰ ফলত কি হ'ব দে উড বি কণ্ট্ৰিবিউটিং লেছ টু দ্য GDP হুইচ উইল মানে আল্টিমেটলি ইফেক্ট আৱাৰ ইকনমি অনলি তাৰপিছত ইয়াতে কিছুমান মানে কেচি লাইন আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব সুপ্ৰিম কোৰ্টে নিজৰ জাজমেণ্টত কৈছিলে যে ফ্ৰী ইজ নট ফেয়াৰ ফ্ৰী ভিজৰ ক্ষেত্ৰত কৈছিলে ইভেন আমাৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া তেখেতৰ ৰেউৰি কালচাৰক ডিসকাৰেজ কৰিছে সেইসমূহৰ বিষয়েও ডিসকাছ কৰিছে তাৰপিছত 6 নম্বৰ ইম্পেক্টৰ পইণ্টটো লিখিব পাৰিব টেক্স এভইডেন্স আৰু ইভেজন কাৰণ যিসমূহ আমাৰ অনেষ্ট টেক্স পেয়াৰ্ছ আছে দে উড বি ডিসকাৰেজ কাৰণ যিহেতু তেওঁলোকৰ টেক্স পেয়াৰৰ মানিটো কেপিটেল ইনভেষ্টমেণ্টত ব্যৱহাৰ কৰা হোৱা নাই সেইবাবে তেওঁলোকে টেক্স এভইডেন্স কৰিব চেষ্টা কৰিব টেক্স ইভেজন দেখা পোৱা যাব সেইসমূহ প্ৰব্লেম দেখা পোৱা যায় গতিকে কনক্লুজনত আপোনালোকে ফ্ৰী ভিজৰ ক্ষেত্ৰত এনেকৈ লিখিব পাৰিব যে দেৰ ইজ এ নিড টু ফ'কাছ মোৰ অন ইনক্লুজিভ ডেভেলপমেণ্ট আমি ইনক্লুজিভিটিৰ ওপৰত ফ'কাছ কৰাটো দৰকাৰ ৰাদাৰ দেন স্পুন ফিডিং এপ্ৰ'চ অ'কে গতিকে আপোনালোকৰ যাতে আমি ইণ্ডিয়াক আৰু ডেভেলপ কাণ্ট্ৰি বনাব পাৰোঁ তাৰ বাবে আমি এইখিনি ষ্টেপ লোৱাটো দৰকাৰী গতিকে এই আনচাৰটো মই যিমানখিনি পাৰোঁ পইণ্টছ ইনক্লুড কৰিবলৈ চেষ্টা কৰিলোঁ ইয়াতে আপোনালোকে আৰু গভৰ্ণমেণ্টৰ যিসমূহ স্কিম আছে পজিটিভছত লিখিব পাৰিব আৰু এক্সট্ৰা যদি আপোনালোকৰ পইণ্ট আছে সেইখিনিও ইনক্লুড কৰিব পাৰিব আপোনালোকে ইয়াৰে আনচাৰটো আমাৰ APSC চিম্প্লিফাইড ডিছকাশ্যনৰ যোনটো গ্ৰুপ আছে আমাৰ টেলিগ্ৰাম চেনেলত মই কমেণ্ট ছেকশ্যনত শ্বেয়াৰ কৰি দিম সেই চেনেলটো জইন কৰি আপোনালোকে নিজৰ আনচাৰসমূহ তাতে পোষ্ট কৰিব পাৰিব ইজনে আনজনৰ তাতে আপোনালোকে আনচাৰসমূহ চেক কৰাব পাৰিব গতিকে আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিলে থেংক ইউ এভৰিৱান আমি নেক্সট ভিডিঅ'ত ইয়াৰ নেক্সট মানে নিউজ পেপাৰখন ডিছকাছ কৰিম আৰু আপোনালোকে যদি এথিক্স এণ্ড ইণ্টিগ্ৰিটি ভিডিঅ'সমূহ চোৱা নাই আপোনালোকে চাব পাৰিব আমি অলৰেডি ক্লাছ 9লৈকে কভাৰ কৰিছোঁ যিসমূহ তাতে নোটছ আমি ব্যৱহাৰ কৰিছোঁ ডেট ইজ বেছড অন অলৰেডি এ চিলেক্টেড কেণ্ডিডেট ইন ৰিচেণ্টলি APSC CC 2022 গতিকে আশা কৰিছোঁ তেওঁলোকৰ যিখিনি নোটছ সেইখিনি আপোনালোকক সহায় কৰিব ফৰ দ্য প্ৰিপেৰেশ্যন গতিকে আপোনালোকে প্লেলিষ্টত গৈ এথিক্সৰ সেইসমূহ ভিডিঅ' চাব পাৰিব আজিৰ ভিডিঅ'ত এইখিনি আছিলে থেংক ইউ এভৰিৱান আমি নেক্সট ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ অল